নমস্কাৰ দীপলিনা বাই কৈছে নে নমস্কাৰ কোনে কৈছা আমি এগৰাকী ইঞ্জিনিয়ৰো হয় নহয় জানো হয় হিয়ৰিংৰ যেটো ড্ৰয়িংৰ কথা কৈছা পৰ্টিকুলাৰলি সিভিল ইঞ্জিনিয়ৰে কৰে কিবা এটা হলো বনাই দিও না যিকোনো ড্ৰয়িং জি হেল্ল' হেল্ল' মোৰ গটে ৰুমটো আপোনাৰ ফটো আপুনি প্লিজ বুজক প্লিজ ফিলিংছটো বুজক অলপ ৰিচেণ্টলি তাৰ্কিক বৰাই ফটোগ্ৰাফি কৰিছে একেবাৰে আপুনি এখন কাঁচি এখন লৈ আছে ইমান ধুনীয়া লাগিছে সেইখন ফটোখনতো মই যিদিনা দেখিছোঁ সেইদিনাই বাইডিং কৰি আনিছোঁ পূৰা মোৰ ৱালৰ ফ্ৰণ্টত আছে সেইখন কাঁচি নাহিদ আমাৰ এটা ৰাউণ্ড আছে প্ৰেংক কল বেয়া নাপাবা দেই মই নাম দিছিলোঁ প্ৰেংক কল আৰু মেবি তুমি চাইছা চ' আজি যদি আমি কাৰোবাক কৰিব পাৰোঁ প্ৰেংক কল ভাল লাগিব কোনোবাক কাক কৰিব পৰা যায় দীপলিনা বা ন' ডাউট মই সঁচাকৈ তেওঁৰ বহুত ডাঙৰ ফেন হওঁ আৰু তেওঁ এগৰাকী ইঞ্জিনিয়াৰো হয় গতিকে মই সেই সুযোগটো লৈ মই দীপলিনা বালে ফোন কৰিম এটা ঘৰৰ ড্ৰয়িং বিচাৰি চাওঁ দিয়ে ফোন লাগে নে নালাগে সেইটো চাই লওঁ হয় নমস্কাৰ দীপলিনা বাই কৈছে নে নমস্কাৰ কোনে কৈছা মই সংগীতাই কৈ আছিলোঁ হয় দীপলিনা বাই কৈছে নে মাই গড নমস্কাৰ দি মই বা আপোনাৰ বহুত বহুত ডাঙৰ ফেন হওঁ থেংক ইউ বা মোৰ আপোনাৰ পৰা এটা ৰিকুৱেষ্ট আছিলে যদি হয় আপুনি প্লিজ মোৰ ৰিকুৱেষ্টটো মানিব না একচুৱেলি আপুনিতো ন' ডাউট বহুত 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 ভাল গান গায় মই বহুত ডাঙৰ ফেন আপোনাৰ কিন্তু আপুনি এগৰাকী ইঞ্জিনিয়াৰো হয় নহয় জানো মই মানে আপোনাৰ বায়'গ্ৰাফি গোটেইখিনি ফ'ল' কৰিছোঁ আপোনাৰ বিষয়ে পঢ়িছোঁ আপোনাৰ ইণ্টাৰভিউ বহুতখিনি চাইছোঁ গতিকে গম পাইছোঁ আপুনি ইঞ্জিনিয়াৰ হয় গতিকে বা মোক মানে এটা ঘৰৰ ড্ৰয়িং এখন লাগিছিলে মই জাষ্ট মানে ষ্টাৰ্ট কৰিছোঁ আৰু ভাবিছোঁ ঘৰ এখন বনাম বুলি আপুনি মোক ড্ৰয়িং দিব পাৰিব নেকি নাই প্লিজ বা প্লিজ এটা ৰুম হ'লেও দিয়ক আপোনাক যিমান পইচা লাগে মই সিমান দিম আৰু মানে কি সেই ড্ৰয়িংখনৰ ছাইডত যদি আপোনাৰ অটোগ্ৰাফ হয় খুব ভাল লাগিব মানে কি ড্ৰয়িং লাগে তোমাক মানে ঘৰ এখন বনাবলৈ কিবা ড্ৰয়িং লাগে ন মানুহে কোৱা শুনিছোঁ আৰু ঘৰ এখন বনাবলৈ ড্ৰয়িং লাগে গতিকে সেয়াই বিচাৰিছোঁ এখন ৰুমৰ হ'লেও হ'ব মানে কি বা আপোনাক আচল কথাটো কৈছোঁ দেই মোৰ দাদা আপোনাৰ মানে কি কওঁ আৰু বহুত বেছি ডাঙৰ ফেন আৰু একেবাৰে পাগল হৈ থাকে আপোনাৰ কাৰণে আৰু মানে মই গীতানগৰৰ পৰা কৈছোঁ ঘৰ গীতানগৰ শুনক না মানে মোৰ দাদা আপোনাৰ ইমানেই পাগল তাৰ গোটেই ৰুমত মানে আপোনাৰে ফটো আছে তাৰ কলাৰ টিউন হেল্ল' টিউন গোটেই আপোনাৰেই গান মানে আৰু মই কি দেখিছোঁ সি যেতিয়া শুই থাকে কেতিয়াবা যদি মই তাৰ ৰুমলৈও যাওঁ সি মানে হেৰি কি কয় সপোনতো আপোনাৰ কথাই কৈ থাকে দীপলিনা মই তোমাক ভাল পাওঁ তুমি মোৰ লগত বিয়াত বহিবানে গতিকে এইটো তেতিয়াহ'লে ভাল লাগিছে তোমাৰ দাদাৰ নামটো কি মোৰ দাদাৰ নামটো সঞ্জয় সঞ্জয় ঠিকে আছে ভাল কথা তোমালোকে ভাল পাইছা মোক এইটো মোৰ কাৰণে আশীৰ্বাদ কিন্তু ইঞ্জিনিয়াৰিঙৰ যিটো ড্ৰয়িঙৰ কথা কৈছা তাৰমানে সেইটো সেই ড্ৰয়িংটো পাৰ্টিকুলাৰলি চিভিল ইঞ্জিনিয়াৰে কৰে দেই ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰে নকৰে মই ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ হয় গতিকে চৰি বা মই ইমান নাজানো কিন্তু আমি ইঞ্জিনিয়াৰ বুলি ক'লে আৰু জানো যে ঘৰ চৰে বনাই গতিকে সেইকাৰণে আপোনাক ক'লো আৰু আপুনি কিবা এটা হ'লেও বনাই দিয়ক না যিকোনো ড্ৰয়িং যিকোনো নহয় আপোনাক আৰু কিয়নো প্ৰেংক কল কৰিম দাদাও বহি আছে মানে তাৰ একেবাৰে কি কওঁ আৰু সি কপি আছে ভয়তে লাজো কৰিছে মই দি আছো দাদা প্লিজ বা ফোনত আছে পাত না কথা পাত ল না
Hello? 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 Phukan Nikibaru? Huh? Phukan Nikibaru? Kun? Phukan Pathak Nikibaru? Sanjay Goesu. Sanjay? What happened to you for a legacy of my logo? Last legacy? Oh, I'm going to go to the house. I'm going to go to the house. I'm going to go to drawing to tomar dibo norim noy moi civil engineer hole mo definitely tomar drawing banai dilu hate nai mor gote room tu apnare photo apni please bujok please feelings to bujok alok feelings to keneke buju moi asolase tumi kotha to buji pa nai technical bostu to belek hoy tumi mok bhal paisa hete moi bahut beshi respect korisu kintu kotha tu hol je moi civil engineer hole tomar drawing to banai dibo parilu hate কিন্তু এটা আমার ইলেকট্রিক্যাল যেহেতু আমার নোয়ারি এটা আমার না জানো ড্রয়িং টু আপনি আপনি স্কেল এদালে দিয়ে আঁকি দিলে হবে যে কোনো কিবা স্কেল এদালে আপনি আপনার হাতৰ পৰক থাকিলে হবে কি কি থাকিলে হল আপনার হাতৰ পৰক থাকিলে হল ড্রয়িংখনত আপনি হাতৰ পৰক থাকিলে হল অ অকল আপনার হাতৰ পৰক লাগে মই জাস্ট ওয়ালত মই এখন আমি ঘৰ বনাব নালাগে আপনার মই ওয়ালত এখন ধুনিয়া কৈ মই বাইন্ডিং কৰি থৈ দিম আমি এটা কাম কৰিম সঞ্জয় আৰু টাইম আপটো কি আছিলে সংগীতা সঞ্জয়ৰ সংগীতক মই লগ পাম বুলি আশা কৰিলোঁ যিহেতু গীতানগৰতে থাকা ময়ো গীতানগৰত থাকোঁ মই জানো আপুনি পানীপথত থাকে বুলি মই জানো তুমি জানা হয় হয় কিন্তু মই যিকোনো দিনা যাব সাহস হোৱা নাই অ আহিবা আকৌ মই কাৰণ কাৰণ কিবা বেয়া বেয়া কৰি কৈ দিলে বেয়া লাগি যাব ন ইমান ফটো ইমান ৰুমটোত গোটেই ৰুমটোত আপোনাৰ ফটো এতিয়া মোৰ নিজৰে বেয়া লাগিছে হা কি কৈছা মই গোটেই ৰুমটোত আপোনাৰ ফটো না যদি আপুনি কিবা কাৰণত বেয়া পাই যায় ন মই সেই ৰিস্কটো ল'ব বিচাৰা নাই কাৰণ মই ফোনটিক আজি ফোন কৰিব ক'লো তাৰ মানে ইমান ফটো ৰাখিছা মই গোটেই ফটো মা দেউতাই গালি পৰা নাই না না পৰা নাই মানে কেনেকৈ পাৰিব ন আপুনি এতিয়া নেচনেল ক্লাছ হৈ গৈছে পাই তুমি যে মোৰ ফটো ৰাখিছা গোটেই ৰুমত আপুনি এতিয়া অসমৰ ক্লাছ হৈ গৈছে সো বাবা কে মা দেউতাই কেনেকৈ গালি পাৰিব হেল্লো হেল্লো শুনিছে আপুনি এতিয়া অসমৰ ক্লাছ হৈ গৈছে ন সো মা দেউতাই কি কিয় গালি পাৰিব হয় আপোনাৰ যে ৰিচেণ্টলি তাৰ্কিক বৰাই ফটোগ্ৰাফী কৰিছে একেবাৰে আপুনি এখন কাঁচি এখন লৈ আছে ইমান ধুনীয়া লাগিছে সেইখন ফটোখনটো মই যিদিনা দেখিছোঁ সেইদিনাই বাইণ্ডিং কৰি আনিছোঁ পুৰা মোৰ ৱালৰ ফ্ৰণ্টত আছে সেইখন কাঁচি এখন লৈ আছে আপুনি ধান কটা ঘৰত ৱেলকাম কৰিবলৈ এনে আৰু আপুনি আহিলে কেতিয়াবা আহিলে এনেই আৰু এনেই আৰু আপোনাক ৱেলকাম কৰিবলৈ ইমান ধুনীয়া যে আপুনি ইমান বিউটি তাৰ ৰাজ কিবা আছে নেকি কিবি তাৰ ৰহস্য কি সেইটো জানিব বিচাৰিম তাৰমানে মোৰ ফ্ৰেণ্ড বিলাকে সুধি থাকে নাই বেছি হোৱা নাই না সঁচা কথা কৈছোঁ মোৰ লগৰবিলাকে কয় সঁচাই তই সুধিবিচোন তই কেতিয়াবা লগ পাবি ন ইমান তোৰ ক্ৰাছ ইমান ভাল পোৱা গোটেই ৰুমটোত তাৰ ডিপ্লিনাৰে ফটো নতুন লগ পালে সুধিবি সেইটো ৰহস্যটো কি ৰহস্য একো নাই ৰহস্যটো এইটোৱেই যে একো ৰহস্য নাথাকে ধুনীয়া হোৱাৰ চব ধুনীয়া নিশ্চয় নিশ্চয় ওকে ওকে আজি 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 মোৰ সপোন পূৰা হ'ল আৰু আজি মই ৰাতি মই টোপনি নাহিলে হ'ব মই কি কৰোঁ মোৰ ঠিক নাই আজি না না এইটো মই কি বেয়া কথা পাতিছো টোপনি নহাটো কি বেয়া নেকি টোপনি নহাটো বেয়াটো নহয় ন মই সঞ্জয় দে শৰ্মা লিখো সঞ্জয় শৰ্মা সংগীতা শৰ্মা ককায়েক ভনীয়েক ইয়েছ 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 তাকে নাই নাই ভাল লাগিছে তোমালোকে এনেদৰে মোক মৰম দিবা আৰু মোৰ কামবিলাকক আশীৰ্বাদ কৰিবা ছাপৰ্ট কৰিবা মোৰ খুব ভাল লাগিব ঠিক আছে অকে অকে শেষত দলি চেগানটো এবাৰ গাই দিব নেকি অকণমান ইমান হিট হৈ আছে লগ পাই পেলাই কথা পাতো
personally নেকি না এবাৰ অডিয়েন্সৰ কাৰণে গাইলে ভাল লাগিব হেলো বা হেলো বা we are very sorry মই নাহিদে কৈ আছো দেই আৰু আমাৰ লগত আছে ভুখণ্ডা নাহিদে কৈ Seriously, oh my god, great compliment. Thank you, bye. Deeplina ba egoraki bahut bhal singer hoy egoraki bahut bhal actress hoy gotike teo je tumo compliment dise je khub bhal acting korisa mae koisile je tumi acting korisila teo monoto ase ekhini kotha mae ba koisile edin gotike mor karone bahut dangor compliment aro khub bhal lagise de ako eta notun experience aji notun notun ki bahut notun experience hoyeche ji ki dak apnalage keno ka pale comment to janabo apnalage jodi Deeplina lage kiba drawing showing electrical drawing no electrical civil engineering civil electrical no electrical kiba lage welding swelling koribo gorot ei beta jada papa jiki no kam lage comment koribo keno ka lagise aur channel to please subscribe koribo na paribo already kori thoisu kiya bae thank you so much bye